বন্ধু অকল এই মাত্র দেখুয়া গানটোৰ বিষয়ে আপোনালোকক আগৰ ভিডিওতে আমি কৈছিলোঁ কিন্তু আজি আমি দেখাম এই গানটোৰ শ্বুটিংৰ এটা বিশেষ আৰু বিৰাট ইন্টাৰেষ্টিং দৃশ্য গতিকে ভিডিওটো একদম স্কিপ নকৰি শেষলৈকে চাই থাকিব আৰু সকলোকে অনুৰোধ কৰোঁ আপোনালোকৰ প্ৰিয় চেনেল ঋষি এণ্ড লাভলিন যিসকল নতুনকৈ আছে তেওঁলোকে যেন ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো বজাই দিবলৈ একেবাৰে নাপাহৰে আৰু এতিয়ালৈকে যদি আপোনালোকে আমাৰ ভিডিঅ'টো এটা লাইক কৰা নাই তেতিয়াহ'লে এটা লাইক কৰি দিব তেন্তে আহক আমি আকৌ এবাৰ আপোনালোকক লৈ যাওঁ খবৰৰ পৃথিৱীলৈ আমাৰ সকলোৰে প্ৰিয় বিহুগীত নাহৰৰ শ্বুটিঙত কোৰিঅ'গ্ৰাফাৰ উদয় শংকৰে কেনেকৈনো এক্টৰ এক্ট্ৰেছসকলক এই গানটোত নাচিবলৈ শিকাইছিল তাৰ এটা সৰু ভিডিঅ' ক্লিপ আমি আপোনালোকৰ মাজলৈ লৈ আহিছোঁ বন্ধু বান্ধৱীসকল উপভোগ কৰক ওই নাহৰ মোৰ মৰমৰ ওই নাহৰ